সেন্টেন্স এটাত আমি গোয়িং টু কেতিয়া ইউজ কৰোঁ বা কেনেধৰণৰ বাক্যবিলাকত আমি গোয়িং টু ইউজ কৰি বাক্যটো ক'ব পাৰোঁ। প্ৰথমতে আমি ষ্ট্ৰাকচাৰটো ডেট মিনছ ফৰ্মুলাটো জানিবলৈ চেষ্টা কৰোঁ। ইয়াতে চাওক, যেতিয়া আমি গোয়িং টু দি বাক্য এটা গঠন কৰিব লাগে, ডেট মিনছ বাক্য এটাত যেতিয়া আমি গোয়িং টু ইউজ কৰিম তেতিয়া আমি চেণ্টেন্সটো এই ধৰণে গঠন কৰিব লাগিব। প্ৰথমতে আমি ছাবজেক্ট দিব লাগিব, তাৰপিছত বি ভাৰ্ব, ডেট মিনছ এম ইজ আই। এই তিনিটা যিকোনো এটা আমি ইউজ কৰিব লাগিব। তাৰপিছত দিব লাগিব গোয়িং টু, তাৰপিছত ইনফিনিটিভ আৰু আদাৰ ৱাৰ্ডছ থাকিলে আমি দিব পাৰিম। ডেট মিনছ এইটো আছিলে ষ্ট্ৰাকচাৰ। এই ফৰ্মুলাটো ইউজ কৰি কিনে আমি গোয়িং টু ইউজ কৰিব পাৰিম। চ' এইখিনিতে আৰু কেইটামান কথা বুজি লওঁ। গোয়িং টু আমি তেতিয়া ইউজ কৰিব পাৰি যেতিয়া ফিউচাৰত আমি কিবা এটা কাম কৰিবলৈ গৈ আছোঁ বা কিবা এটা আমি কথা ভাবিছোঁ আৰু সেইটো কৰিবলৈ গৈ আছোঁ। ডেট মিনছ ভৱিষ্যতত বা কিবা এটা কৰিম বা কৰিবলৈ গৈ আছোঁ, তেনেধৰণৰ বাক্যবিলাকত আমি গোয়িং টু ইউজ কৰিব লাগে। এতিয়া আমি কেইটামান এক্সাম্পল ল'ম আৰু সেই এক্সাম্পল কেইটা সহায়ত আমাৰ ডাউটখিনি ক্লিয়াৰ হ'ব চাগে। চ' মই ইয়াত কেইটামান এক্সাম্পল লিখিলোঁ, তাৰপিছত বুজিবলৈ চেষ্টা কৰোঁ। ইয়াতে কেইটামান এক্সাম্পল লিখিছোঁ আৰু সেই এক্সাম্পল কেইটালৈ লক্ষ্য কৰক যে প্ৰথমটোলৈ চাওক যে আই এম গোয়িং টু টেল ইউ এ ষ্টৰি। আই এম গোয়িং টু টেল ইউ এ ষ্টৰি। ইয়াৰ অৰ্থটো কি প্ৰকাশ কৰিছে যে মই ভাবিছোঁ যে তোমাক এটা ষ্টৰি ক'ম, ডেট মিনছ গল্প ক'ম আৰু সেইটো ক'বলৈ গৈ আছোঁ। চ' অৰ্থটো আমি কি বুজি পালোঁ যে কিবা এটা ভবা হৈছে আৰু সেই ভবা কথাটো ক'বলৈ গৈ থকা হৈছে। ডেট মিনছ ভৱিষ্যতত কামটো হ'বলৈ গৈ আছে। চ' এই ধৰণৰ চেণ্টেন্সবিলাকত আমি গোয়িং টু ইউজ কৰিম। ইয়াতে চাওক, আমি প্ৰথমতে ছাবজেক্ট দিছোঁ, তাৰপিছত হেল্পিং ভাৰ্ব লগাই দিছোঁ এম, ডেট মিনছ উই ভাৰ গোয়িং টু টেল ইউ এ ষ্টৰি। যে আই এম গোয়িং টু টেল ইউ এ ষ্টৰি, যে মই তোমাক এটা গল্প ক'ম বা মই তোমাক এটা গল্প ক'বলৈ গৈ আছোঁ, এনেকুৱা অৰ্থ প্ৰকাশ কৰিছে। আই এম গোয়িং টু টক টু হিম। আমি কি কৰিলোঁ, জাষ্ট ষ্ট্ৰাকচাৰ অনুযায়ী আমি চেণ্টেন্সটো লিখিলোঁ আৰু ইয়াৰ মিনিংটো এনেকুৱা কৰিছে যে আই এম গোয়িং টু টক টু হিম, যে মই তাক কথা ক'বলৈ গৈ আছোঁ বা মই তাক কথা ক'ম, এনেকুৱা অৰ্থ প্ৰকাশ কৰিছে। তাক মানে হিম মানে হৈছে তেওঁক বা তাক ন। ডেট মিনছ কথা পতা কামটো হোৱা নাই, ভবা হৈছে, আকৌ সেইটো ভৱিষ্যতত হ'বলৈ গৈ আছে। চ' এনেধৰণৰ চেণ্টেন্সবিলাকত আমি গোয়িং টু ইউজ কৰিম। আকৌ এইবিলাকৰ নেগেটিভ ফৰ্ম যেতিয়া আমি গঠন কৰিম, ডেট মিনছ নেগেটিভ চেণ্টেন্স যেতিয়া লিখিম, পজিটিভৰ পৰা নেগেটিভ কৰোঁতে জাষ্ট আমি এই বিভাগবিলাকৰ লগত নট লিখি দিলে আমাৰ হৈ যাব। যে আই এম নট গোয়িং টু টেল ইউ এ ষ্টৰি, আই এম নট গোয়িং টু টক টু হিম, জাষ্ট আমি নট লিখি দিম। আকৌ এইটো লৈ চাওক, হি ইজ গোয়িং টু বাই এ নিউ মোবাইল। হি ইজ গোয়িং টু বাই এ নিউ মোবাইল। ইয়াৰ অৰ্থটো কি প্ৰকাশ কৰিলে যে তেওঁ এটা নতুন মোবাইল কিনিবলৈ গৈ আছে বা তেওঁ এটা নতুন মোবাইল কিনিব। ছাপ'জ ইয়াৰ এই চেণ্টেন্সটোৰ ষ্টেটমেণ্টটো এনেকুৱা প্ৰকাশ কৰিছে যে তেওঁ মোবাইল কিনিব, কথাটো ভাবিছে আৰু সেইটো হয়তো কিনিবলৈ গৈ আছে বা কিনিবলৈ যাব, এনেকুৱা অৰ্থ প্ৰকাশ কৰিছে। চ' এই ধৰণৰ চেণ্টেন্সবিলাকত আমি গোয়িং টু ইউজ কৰিব পাৰি। যে হি ইজ গোয়িং টু বাই এ নিউ মোবাইল, যে তেওঁ এটা মোবাইল কিনিবলৈ গৈ আছে, নতুন মোবাইল। ডেট মিনছ আকৌ নেগেটিভ ফৰ্মত আমি এনেকৈ লিখিব পাৰোঁ, হি ইজ নট গোয়িং টু বাই এ নিউ মোবাইল। উই আৰ গোয়িং টু ডিছকাছ। যে উই আৰ গোয়িং টু ডিছকাছ, যে আমি ডিছকাছ কৰিবলৈ গৈ আছোঁ বা আমি ডিছকাছ কৰিম ন। যে ডিছকাছ আলোচনা কৰাৰ কথাটো ভবা হৈছে আৰু এইটো ভৱিষ্যতত কামটো হ'বলৈ গৈ আছে। চ' এই ধৰণৰ চেণ্টেন্সবিলাকত আমি গোয়িং টু ইউজ কৰিম, যে উই আৰ গোয়িং টু ডিছকাছ। আৰু নেগেটিভ ফৰ্মত আমি জাষ্ট নট লিখি দিম, যে উই আৰ নট গোয়িং টু ডিছকাছ। শ্বি ইজ গোয়িং টু বাই মি এ বুক। শ্বি ইজ গোয়িং টু বাই মি এ বুক। শ্বি ইজ নট গোয়িং টু হেল্প হিম ইন দ্য মেটাৰ। এইটো নেগেটিভ ফৰ্মত লিখা আছে, জাষ্ট আমি নট লিখি দিছোঁ। উই আৰ গোয়িং টু পেইণ্ট ইয়ৰ ৰুম। উই আৰ গোয়িং টু, যে আমি গৈ আছোঁ, ক'লৈ গৈ আছোঁ, যে ইয়াত গৈ থকা অৰ্থত এনেকুৱা প্ৰকাশ কৰিছে যে কিবা এটা একশ্যন হ'বলৈ গৈ আছে, কিবা এটা কাম হ'বলৈ গৈ আছে। চ' আকৌ এইটো ভৱিষ্যতত, ডেট মিনছ আমি ভাবিছোঁ যে আৰু সেই ভবা একশ্যনটো আমাৰ ভৱিষ্যতত হৈ আছে। চ' তেতিয়া
আমি গোয়িং টু ইউজ কৰিম ন যে উই আৰ গোয়িং টু পেইণ্ট আৱাৰ ৰুম ব্লু যে আমি আমাৰ ৰুমটো ব্লু কৰিবলৈ গৈ আছোঁ বা আমি আমাৰ ৰুমটো কোঠাটো ডেট মিনছ ব্লু পেইণ্ট কৰিম যে আই এম গোয়িং টু মাৰ্কেট বাই এ নিউ শ্বাৰ্ট যে আই এম গোয়িং টু মাৰ্কেট বাই এ নিউ শ্বাৰ্ট যে বজাৰত মই গৈ আছোঁ যে এটা নতুন শ্বাৰ্ট কিনিবৰ কাৰণে ডেট মিনছ এইটো ভৱিষ্যতত কামটো হ'বলৈ গৈ আছে বা মই এটা নতুন শ্বাৰ্ট কিনিম আৰু সেই কথাটো মই ভাবিছোঁ আৰু এইটো ভৱিষ্যতত কৰিবলৈ গৈ আছোঁ চ' তেতিয়া আমি এই ধৰণে ক'ব পাৰোঁ যে আই এম গোয়িং টু মাৰ্কেট বাই এ নিউ শ্বাৰ্ট আকৌ নেগেটিভ ফৰ্মত আমি কি কৰিম জাষ্ট আমি বি ভাৰ্বৰ লগত এটা কি লিখি দিম নট লিখি দিম তেতিয়া আমাৰ চেণ্টেন্সটো কি হ'ব নেগেটিভ ফৰ্মত গঠন হ'ব আশা কৰিছোঁ বন্ধুসকল নিশ্চয় বুজিব পাৰিছে যে আমি গোয়িং টু ক'ত আৰু কি ধৰণৰ চেণ্টেন্সবিলাকত ইউজ কৰোঁ এইটো কোনো টেন্স অনুযায়ী আমি ইউজ নকৰোঁ